सर आप लोग क्यों आया है इधर প্রথমে মই মোৰ সোশ্যাল মিডিয়া সকলোকে নমস্কাৰ জনাইছো আৰু আজি আমি ইয়াত অহা কাৰণটো হ'ল এটাই উদ্দেশ্য ইয়াত মানে হাতী সাথে বহুত উৎপাত কৰি আছে ইয়াত আমি মানে মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে কোনো আমি আপোনালোকে দেখিছে নিশ্চয় কাৰো লাইটৰ ব্যৱস্থা নাই ইয়াত কাৰেণ্ট আছে তথাপি ইয়াত কোনো এটা ডাঙৰকৈ পোৱাৰ লাইট এইফালে চিঞৰ মাটি আছে আপোনালোকে নিশ্চয় কেমেৰামেনক দেখাই দিব বিচাৰিছোঁ এইফালে লাইট কেনেকৈ জ্বলি আছে হাতীৰ উৎপাত মানে ইয়াত দুর্গা পূজার উৎসব হয়েছে কিন্তু হাতির মেলা আমি আমার ফলের উপরে কম যে এইটাই হাতির মেলা নিশ্চয় এখন হাতির মানে পার হয়ে গেল মানে বহুত উৎপাত করেছে মানে এইখানে আপনাদেরকে নিশ্চয় দেখেছে খেতে পথার আছে রাইজর বহুত উৎপাত করে ইয়াত বহুত মানে বস্তুকে পেলাইছে তো কি কম আর আমার ফলের সরকার এটাই দাবি যে ইয়াত মানে আমার সুবিধা করে দিব লাগে ফরেস্ট ডিপার্টমেন্টের পরা মানে আমি মানে বনশ্রীর পর মানে কেনেকা মানে সুবিধা পাওঁ আৰু সেইটোৱে আমাৰ ফালৰ পৰা দাবী আৰু ইয়াত দেখিছোঁ কাৰেণ্ট আছে কোনো লাইটৰ ব্যৱস্থা নাই নিশ্চয় দেখি ইয়াত এটা ক'ৰ্চ আছে কোনো লাইটৰ ব্যৱস্থা নাই সেইটোকে আৰু আমাৰ ফালৰ ওপৰত কম আৰু বহুত লগতে বহুতো ৰাইজো আছে এটা কথা ময়ো নকওঁ এই পি ডি চি এলৰ মানে এটা কাৰণ বুজাই দিছোঁ কিছুমান এ পি ডি চি এল মানে বিদ্যুৎ বিভাগৰ কৰ্মচাৰী আছে তেখেতসকলে যে মানে আমাৰ এইফালে আহে আৰু কিছুমানে কয় যে যদি এই কাৰেণ্টৰ ক'ৰ্চত যদি কোনোবা মানে বাল্ব ওলমি থকা দেখে কিছুমানে ব্যক্তিয়ে বা বিদ্যুতৰ কৰ্মচাৰীয়ে কয় যে এই বাল্বখন চুৰি কৰি লগাইছে কিহৰ কাৰণে লগাইছে সেইটো কোনো মানে বিদ্যুৎ কৰ্মচাৰীয়ে নকয় যে কিহৰ কাৰণে লগাইছে সেই বিষয়ে মই কিছুমান কথা ক'ম এই লাইটৰ ধোঁৱাই আপোনালোকে নিশ্চয় দেখিছে এতিয়া বাজিছে সময় মানে এটামান বাজিছে এই আপোনালোকে নিশ্চয় লাইটৰ পোহৰ দেখিছে এইখন লগাইছে মানে হাতীৰ বিষয়ে হাতীৰ কাৰণে লগাইছে মানে যাতে হাতী এইখন এৰিয়াত মানে পোহৰ দিব পাৰে আৰু কিছুমান বিদ্যুতৰ কৰ্মচাৰী আহে আৰু কিছুমানক সোধে যে এই লাইটটো কিহৰ কাৰণে লগাইছে তো মানে আমি কৰ্মচাৰীক কৈ দিছোঁ যে এই লাইটখন লগাইছে মানে হাতীৰ মানে যাতে কথাখনত মানে আমি বাবে উৎপাত নকৰে তো এই লাইটখন লগাই দিছে হাতীয়ে কাৰণে যাতে বিদ্যুৎ কৰ্মচাৰী ভিডিঅ'টো চাই আছে তেনেহ'লে আপোনালোকে নিশ্চয় বুজিব থেংক ইউ